নমস্কাৰ মৰমৰ ভাইভন্তীসকল, আহি গৈছে তোমালোকৰ বাবে অতি ভাল খবৰ, অৰ্থাৎ এইচ এছ এক্সামৰ ৰিজাল্ট অতি সোনকালেই প্ৰকাশ পাব। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰৰ ঘোষণা আৰু লগতে আজিয়েই ঘোষণা কৰিলে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে যে অতি সোনকালেই ঘোষণা হ'ব এইচ এছৰ ৰিজাল্ট, অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ ৰিজাল্ট অতি সোনকালেই প্ৰকাশ পাব। আৰু অলপ দেৰি হৈছে যদিও এতিয়া, অৰ্থাৎ এইবাৰ অলপ দেৰি হৈছে, 7-8 দিনমান দেৰি হৈছে, কিয়নো কাউন্সিল ৰেডি হ'ব পৰা নাছিল, সেইবাবেই অলপ দেৰি হৈছে। আৰু বিশ্ব শৰ্মাই কৈছে যে অতিকৈ জোৰ কৰি থাকিলে তেন্তে কাউন্সিলে দিব ভুলকৈ ৰিজাল্ট, অৰ্থাৎ ভুলকৈ দিয়াৰ সম্ভাৱনা আছে। অতিকৈ ভুৱা নিউজবিলাক যদি প্ৰচাৰ কৰি থকা হয় তেন্তে আহি যাব এটা ভুল ৰিজাল্ট। সেইটো ভুল ৰিজাল্টৰ বাবে ছাত্ৰ ছাত্ৰীসকলৰ বহুত ডাঙৰ এটা ক্ষতি হ'ব। গতিকে শিক্ষামন্ত্ৰী কৈছে যে অতি পলমকৈ দিয়া হৈছে যদিও অতি সোনকালেই আহি যাব। আজিয়েই এটা ঘোষণা কৰি দিছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে, ঘোষণা কৰি দিছে যে অতি সোনকালেই সহজেই পাই যাবা তোমালোকৰ ৰিজাল্ট, অতি চমু সময়কালেই আহিছে, প্ৰায় চাপি চাপি আহিছে ৰিজাল্টৰ খবৰটো। গতিকে অতি সোনকালে তোমালোকে ৰিজাল্টটো পাই যাবা। ইয়াৰ উপৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে অতি সোনকালেই ৰিজাল্টটো আহি যাব, অতি সোনকালে বেছি দেৰি আৰু নাই, গতিকে অতি সোনকালে আহি যাব, তোমালোকৰ কোনো ধৰণৰ টেনশ্যন লোৱাৰ দৰকাৰ নাই, আৰু ইমান ভুৱা নিউজবিলাকো চাই থকাৰ দৰকাৰ নাই। আৰু কি কি ৱেবছাইটত তোমালোকে ৰিজাল্টটো পাবা, তোমালোকক সেই ৰিজাল্টৰ ৱেবছাইটকেইটা দেখুৱাই দি আছোঁ, চাই লোৱা। এইকেইটা ৱেবছাইটত তোমালোকে পাই যাবা এইচ এছৰ ৰিজাল্ট। গতিকে ৰিজাল্টক লৈ তোমালোকৰ কোনো ধৰণৰ টেনশ্যন কৰিব নালাগে। আৰু এইকেইটা ৱেবছাইট, অৰ্থাৎ ইয়াত 16টামান ৱেবছাইট দিয়া আছে তোমালোকৰ, এই 16টামান ৱেবছাইটত তোমালোকে ৰিজাল্টবিলাক পাই যাবা। গতিকে ছাত্ৰ ছাত্ৰীসকল, কোনো ধৰণৰ টেনশ্যন লোৱাৰ দৰকাৰ নাই, আহি আছে ৰিজাল্ট। প্ৰায় ধৰা তোমালোকে ধৰি লোৱা যে 2-3 বা হাইষ্ট 5 দিনমান যাব, 5 দিনৰ বেছি এইবাৰ নাযায়, আহি যাব ৰিজাল্ট, অতি সোনকালে আহি যাব। আৰু ৰিজাল্টক লৈ ইমান উত্তেজিত হোৱাৰ কোনো দৰকাৰ নাই। আৰু এই 16টা ৱেবছাইটত তোমালোকে ৰিজাল্টবিলাক চেক কৰি চাবা। ধন্যবাদ। জয় আই অসম।